কৈছে যে প্ৰথমবাৰলৈ এই কথাষাৰ কৈছে ইমান দিনে অসম চৰকাৰৰ ফালৰ পৰা কোনেও কোৱা নাছিলে আমি পৰীক্ষা বাতিলৰ চিন্তা চৰ্চা কৰিছোঁ কিন্তু প্ৰথমবাৰলৈ আজি এই কথাটো শুনিবলৈ পোৱা গ'ল যে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ ৰিক্স লৈ আমি পৰীক্ষা নাপাতোঁ এতিয়া কথা হ'ল এক জুলাইত এক জুলাইত পজিটিভিটি ৰেট অসমত দুই তললৈ আহিব নে নাহে আমি বিগত চাৰিদিনৰ এখন ডাটা আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এই চাৰিদিনত কিমান টেষ্ট কৰা হৈছিল কিমান সংখ্যক পজিটিভ হৈছে আৰু পজিটিভিটি ৰেট কিমান আৰু এই ধাৰাটো যদি অব্যাহত থাকে তেন্তে এক তাৰিখে কি হ'ব প্ৰথমে আমি আপোনালোকক সাত জুন আঠ জুন ন জুন আৰু আজিৰ এখন তালিকা আপোনালোকলৈ লৈ আহিছোঁ প্ৰথমে আমি সাত জুনলৈ আহিছোঁ সাত জুনত এক লাখ চৌব্বিছ হাজাৰ তিনিশ ষোল্লজনক টেষ্ট কৰা হৈছিল ক'ভিড টেষ্ট কৰা হৈছিল তাৰ ভিতৰত তিনি হাজাৰ আঠশ চাৰিগৰাকী পজিটিভ হৈছিল অৰ্থাৎ পজিটিভিটি ৰেট আছিল তিনি দশমিক শূন্য ছয় শতাংশ আঠ জুনত কিছু বেছি টেষ্ট কৰা হৈছিল এক লাখ তেত্ৰিছ হাজাৰ দুশ বাৰগৰাকী টেষ্ট কৰা হৈছিল পজিটিভ হৈছিল তিনি হাজাৰ নশ আঠচল্লিছগৰাকী অৰ্থাৎ বাঢ়িছিল যেতিয়াই টেষ্ট বাঢ়ি যায় তেতিয়াই পজিটিভৰ সংখ্যা বাঢ়ি যায় পজিটিভিটিৰ ৰেট অৱশ্যে কম হৈছিল কাৰণ যিমান বাঢ়িছিল তাতকৈ আক্ৰান্ত সংখ্যা কমিছিল দুই দশমিক ন ছয় শতাংশ সেইদিনা আশাৰ ৰেঙনি আহিছিল আঠ জুন তাৰিখে যে তিনিৰ তললৈ পজিটিভ ৰেট কমিছিল কিন্তু ন জুনত কি হ'ল ন জুনত পুনৰ এহেজাৰ এক লাখ পোন্ধৰ হাজাৰ আঠশ ছয়গৰাকীক টেষ্ট কৰা হৈছে তিনি হাজাৰ সাতশ একাৱন্নগৰাকী পজিটিভ হৈছে তাৰ মাজত পজিটিভিটি ৰেট পুনৰ বাঢ়ি গৈছে তিনি দশমিক দুই চাৰি শতাংশ হৈছে পজিটিভিটি ৰেট আৰু আজিৰ যিটো ফিগাৰ সেইটো যদি আমি অকণমান স্ক্ৰীণখন বহলকৈ দেখুৱাব পাৰোঁ দহ জুনত দহ জুনৰ এখন তালিকা মই দেখাব বিচাৰিছোঁ আজি এক লাখ বাইছ হাজাৰ তিনিশ তেৰগৰাকীক টেষ্ট কৰা হৈছে তিনি হেজাৰ সাতশ ছাপন্নগৰাকী পজিটিভ হৈছে আৰু পজিটিভিটি ৰেট তিনি দশমিক শূন্য সাত শতাংশ এই গোটেই স্কিনখন যদি আমি এবাৰ আপোনালোকক দেখুৱাওঁ আপোনালোকে দেখিব পজিটিভিটি ৰেট বিগত চাৰিদিনত প্ৰায় তিনিৰ ওপৰত আছে আঠ জুনত কিছু কমিছিলে আকৌ ন জুনত কিন্তু পুনৰ বাঢ়ি গ'ল এতিয়া কথা হৈছে যে এক জুলাই তাৰিখে পজিটিভিটি ৰেট কি হ'ব এইটো সকলোকে এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আমি ধৰি ল'লোঁ এক জুলাই তাৰিখলৈকে ক'ভিড ক্ৰমান্বয়ে নিয়ন্ত্ৰিত হ'ব ক'ভিড যেতিয়া ক্ৰমান্বয়ে নিয়ন্ত্ৰিত হয় তেতিয়া টেষ্টিং সদায় কমি যায় কাৰণ মানুহৰ মনত ভয় আঁতৰি যায় লাহে লাহে টেষ্টিঙৰ সংখ্যা হয়তো কমি যাব আমি ধৰি ল'লোঁ যে এক জুলাইৰ তাৰিখে বা তাৰ আগদিনা মুঠতে এক লাখ মানুহে টেষ্ট কৰাইছে এক লাখ মানুহে টেষ্ট কৰাইছে পজিটিভিটি ৰেট দুইতকৈ কমিব লাগিব যদি দুই শতাংশ পজিটিভিটি ৰেট হয় তেতিয়াহ'লে দুহেজাৰ মানুহ পজিটিভ হ'ব লাগিব আৰু দুইতকৈ কমিবলৈ হ'লে দুহেজাৰতকৈ কমিব লাগিব আমি ধৰি ল'লোঁ এহেজাৰ নশ নিৰান্নব্বৈ গৰাকী সেইদিনা পজিটিভ হ'ব লাগিব অৰ্থাৎ যদিহে এক জুলাই বা তাৰ আগদিনা এক লাখ মানুহে টেষ্ট ক'ভিড টেষ্ট কৰে এহেজাৰ নশ নিৰান্নব্বৈ গৰাকী যদি পজিটিভ ওলায় তাত তাতকৈ যদি বাঢ়ি নাযায় তেতিয়াহ'লে পৰীক্ষা হ'ব যদি এক জুলাই তাৰিখে এক লাখ মানুহে টেষ্ট কৰে আৰু দুহেজাৰতকৈ যদি বেছি পজিটিভ হয় তেতিয়াহ'লে পজিটিভিটি ৰেট দুইতকৈ বেছি হ'ব পৰীক্ষা নহয় কিন্তু এতিয়া আমাৰ যিখন টেলি আছে তিনি হেজাৰ আঠশ তিনি হেজাৰ নশ তিনি হেজাৰ সাতশ তিনি হেজাৰ সাতশ প্ৰতিদিনেই এইটো সংখ্যা আমাৰ আছে এই সংখ্যাটো কমি কমি গৈ দুহেজাৰৰ তললৈ আহিব লাগিব তেতিয়াহে পৰীক্ষা বাতিল হ'ব এতিয়া যিসকলে পৰীক্ষা বাতিল হোৱাটো বিচাৰিছে তেওঁলোকে আশা মনে প্ৰাণে কামনা কৰিব এই সংখ্যাটো যাতে দুহেজাৰতকৈ বাঢ়ি থাকে আৰু যিসকলে পৰীক্ষা কম হোৱাটো বিচাৰিছে তেওঁলোকে এই সংখ্যাটো কমাটো বিচাৰিব ধৰি ললোঁ পজিটিভিটি ৰেট দুই শতাংশতকৈ কমিছে আৰু ফাৰ্ষ্ট জুলাই যিহেতু কভিড নিয়ন্ত্ৰিত হ'ব বুলি ধাৰণা কৰা হৈছে এই টেষ্ট কৰা মানুহৰ সংখ্যাও কমি যাব যেতিয়া ভয় কমি যাব মানুহে টেষ্ট কৰিবলৈ কমি যায় ধৰি ল'লোঁ সেইদিনা পঞ্চাছ হাজাৰ মানুহে টেষ্ট কৰিছে ইয়াৰ দুই শতাংশ যদি পজিটিভিটি ৰেট ধৰোঁ তেন্তে এহেজাৰ মানুহ ওৱান থাউজেণ্ড লোক আক্ৰান্ত হ'ব লাগিব এহেজাৰতকৈ বেছি মানুহ যদি আক্ৰান্ত হয় পৰীক্ষা তেতিয়াহ'লে নহ'ব পঞ্চাছ হাজাৰ যদি টেষ্ট হয় এক লাখ টেষ্ট হ'লে দুহেজাৰ পঞ্চাছ হাজাৰ টেষ্ট হ'লে এহেজাৰ গতিকে গোটেই এতিয়া পাৰমুটেশ্যন কম্বিনেশ্যনৰ ওপৰত পৰীক্ষা হ'ব নহ'ব নিৰ্ভৰ কৰিছে কিন্তু যিসকলে যিসকলে ইমান দিনে পৰীক্ষা বাতিল হোৱাটো বিচাৰি আছিল তেওঁলোকৰ মনত কিবা এটা আশাৰ ৰেঙনি আজি এইকাৰণে আহিব যে প্ৰথমবাৰলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে ইমান দিনে আমি শিক্ষামন্ত্ৰীৰ সৈতে কথা পাতিছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে কথা পাতিছোঁ পৰীক্ষা অসমত হ'বই পৰীক্ষা অসমত হ'বই বুলি কৈ থকা হৈছিল কিন্তু প্ৰথমবাৰলৈ কৈছে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ ৰিক্স লৈ যদিহে পজিটিভিটি ৰেট দুইতকৈ নকমে তেন্তে হয়তো পৰীক্ষা বাতিল হ'ব এতিয়া আমাৰ ওপৰত নিৰ্ভৰ কৰিব আমি যদি ক'ভিড প্ৰট'কল ভালদৰে মানি চলোঁ নীতি নিয়ম যদি ভালকৈ মানি চলোঁ ক'ভিড নিয়ন্ত্ৰিত হ'ব আৰু পৰীক্ষা হ'ব পৰীক্ষা হোৱাটো জৰুৰী কিন্তু আমি প্ৰথমবাৰ কৈ আছোঁ ছাত্ৰ ছাত্ৰীৰ জীৱনত যদি ৰিক্স থাকে তেতিয়াহ'লে পৰীক্ষা বাতিল হ'ব লাগে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াইও কৈছে যে ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য আৰু সুৰক্ষা আমি আত্মোষ্ট গুৰুত্ব দিছোঁ